রুম বলে কলে হেতু তালা মারি থ আছে নেকি তলা তলা মারি কত গল নে মোর ভয়ত কবলে গুছি যোৱা নাই তো হে নহয় হে এটা বেলেগ অপারেশনৰ কথা অ কৈছিলে কিবা অপারেশনৰ কথা কোনোবা দুর্নীতিগ্রস্ত বিষয়ক লগ ধৰিব লাগে নেকি আপুনি হে হৰু লড়া তুমি ইয়াত থাকা নেকি ইয়াত থাকো মানে কোন ইয়াৰ কথা কৈছে ইয়াত মানে এটো তোমাৰ ভাড়া ঘৰ নেকি মানে মোৰ ভাড়া ঘৰ নহয় মই মানে থাকো হে ভাড়া ঘৰৰ মালিক আছে হৰি বৰা দেউ সেইফালে চাওক জিন্স আৰু টপ পিন্ধি আছে আচ্ছা ৰচোন তই সময়ৰ কথাবোৰ ভালকে চাবি দেই মানে তাত জাতীয়তা ভাৱৰ কোনোবা থাকিবও পাৰে তেতিয়া দিলা লগাই দিলা নে আকৌ গণ্ডগোল এটা এতিয়া মই অসমৰ বুৰু পঢ়িব লাগিব নে নহয় তই কথাটো বুজা নাই কেলে চা তই চিন্তা কৰিব নালাগে মই আছো নহয় সাধাৰণ জ্ঞানৰহে কথা তোক যিকোনো কথা সুধি দিব পাৰে বুজিছ নাই যেনে ধৰ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক কি বুলি কয় যদি সেইটো সুধি দিয়ে তই কি বুলি কবি কচোন তেওঁ হেৰি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক কয় হেৰি হেত্তেৰিকা নিজকে যে ঠালৰকে মাৰি দিম পাহৰি গলো দেখিছা কি বুলি কয় হেৰি বুলি কয় আকৌ হেৰি কি হেৰি হেৰি কৰি আছা নোক কিয় এই হেৰি বুলি কয় আকৌ শুনচা ইমান সহজ প্ৰশ্ন নুসুধে বুজিছা নাই তোক হেৰি সুধিব পাৰে বুজ ব্ৰহ্মপুত্ৰৰ ওপৰত দলং কেইখন সুধিব পাৰে নহয় সহজ নহয় সুধি দিব পাৰে দলং তোমাৰ আছে এই হেৰি এইখন আমাৰ ইয়াত যে আছে যে কি আছিল আৰু এখন আছে তোৰ তেজপুৰত যে ভোমৰাগুৰি নাই কি যে সেইখন সেইখন আছে আৰু এখন আছে এখন কি আছিল এতিয়া মোৰ শেষ মই বুজি গলো আৰু মোৰ এইটো সাধাৰণ জ্ঞান বুলি কোনো বস্তুৱে নাই মই সেইটোৱে নাজানো দেখিছা নহয় অ ৰচোন ইমান টান প্ৰশ্ন নুসুধে নহয় অ তুমি মই নাজানো কাৰণে সেইটো টান প্ৰশ্ন সেইটোহে সুধিব নুসুধে অ মই জানো নহয় এই ধৰ দুপাহ বকা ফুলৰ নাম কোৱা দুটা গুটি থকা ফলৰ নাম কোৱা শৰত কালত হোৱা এটা উৎসৱৰ নাম কোৱা এইবিলাক এইবিলাক সুধিব মই প্ৰথম শ্ৰেণী বা নাৰ্চাৰীৰ পৰীক্ষা দিবলৈ যাম মুঠতে মাজতে আহি চব পাজল লগাই দিলা ইয়াত অসমৰো আছে মই পঢ়ি ল'ম ঠিক আছে দে তই কিবা নোৱাৰিলে বুজা নাই মোক সুধিবি মানে তই যেতিয়া এল পি স্কুলত আছিলি নহয় তেতিয়া তোক ময়ে পঢ়াইছিলো কি হ'ল তুমি যাবা নে নোযোৱা অ মই যাওঁ তই পঢ় দেই আৰু তই চা নামটো বৰ ধুনীয়াকে কবি দেই সোমাই গৈ মানে ধৰ এই যে তই সোমাই যাবি নহয় গৈ একদম নমস্কাৰ এনেকে নমস্কাৰ এটা দি ল'বি তাৰপিছত ধুনীয়াকে তই নামটো কবি আৰু নামৰ আগত শ্ৰী কবি শ্ৰী মুন কাকতি ধুনীয়াকে কবি দেই নামটো বুজিছ নাই অ পঢ় তই পঢ় মই ব্ৰাহ্মী শাক অকণ ঘিউত ভাজিছো তই সেইকণ খাই শুবি তোৰ মনত ৰৈ যাব দেই তই পঢ় দেই শুন পঢ় তুমি আংকুল কৰি ফেললা আচ্ছা এইগুলা কথা বাদ দা আচ্ছা তোমাৰ প্ৰবলেম কি মোক মানুহজনে খেদি আহিছে আংকুল মানুহটো তোমাক খেদি আহিছে এই কলিতে পুলিশ থাকা তো কোনি আপিছিল খেদে আ তার মই নাম নাজু এই দি মই পিছি থালি লম্বা কর দিম কোন হাই কালপিত হওয়া হওয়া মু খেদি আইছে তুমি দৌড়িছা কি হই মান দৌড়িছা এজনে এজনে মু গঠনি পড়া খেদি পড়িছে কসম কাকতি দা আপনি তুই হ্যাঁ মু কথা বাদ দেখ এই মাছ রাস্তাত আপনি আপি খেদি ফুসি তাকো একেবারে দিল্লি পারবেলাতে আপনি দেখো আইন কানুন ঢুলির লগত মেয়ার করতে লাগ আয় কে তু কথা নহয় ও কি নহয় কি নহয়
আরে মই নিজ চকুটি দেখি আছো আপনি খেদি আছি আর এটা নেখেদা বলে কলে হব নাকি অ ঘন্টি এইজন হয় না কওসুন হয় হয় এখেদে হয় বুড়া হল ছোৱালী পাছ লবলে আহিছে পঙ্গল এখেতক নেৰিব দেই সিধাই এরেস্ট করক আর থানাত ভরাই থৈ দিও হবু তুমি আকো চিন্তা করবে নালগে মই দায়িত্ব লছো তুমি এতে থাকলি তোমার বদনাম হবু তুমি যা ও কাকতিদা আপনা জি এই স্বভাব মই মা কসম কছো জীবনত ভাবা নাছিল নাপই নাপই বয় হসি অলপমান কন্ট্রোল করবে লাগে ছি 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 ওরে কাকতিদা ইতা মই আপনাক এরেস্ট করিম না কুবম আই কলিত তই মোক তেনেকুৱা কেৰেক্টাৰৰ মানুহ বুলি ভাবিলি হেৰি এতে ভাবাৰ কথা নাই মোৰ চকুৰ আগত হৈছে উইথ প্ৰুফ ফ্ৰম মাই আই হেৰি মালিকনী বাইদেউ যদি কিবা কৈ গম পাই নহয় সুচেত কৰি দিব হে এ তেৰিকা কথাটো শুনচোন মই বেলেগ এটা কাৰণতে ছোৱালীজনী পিছ লৈছিলো কাৰণ পিছত কিন্তু পিছা কৰাটোতো হৈ এতিয়া আপোনাক এৰেষ্ট কৰিবই লাগিব তোৰ মাথা খৰাপ হৈছে নেকি ঐ মোক তই এৰেষ্ট কৰিবি কি করব উপায় নাই পুলিশের ড্রেসত আছো ইটা মই আপনার ভাড়া ঘরের কলতা নহয় কলতা পুলিশ অন ডিউটি আছো ডু আন্ডারস্ট্যান্ড এই মই মুনর কানে সোয়ালি বিচারি আছো এই সোয়ালজনি পছন্দ হৈছিল এড্রেস তোর বাবে হে তাই পিছে পিছে মই দৌড়ি ফুরিছিল আহা মই তো বিশ্বাস করছো থ্যাংক ইউ কলিতা আই নে ন করব নহয় এটা কাম কর অকনমান নেগোসিয়েশন করিল মানে বুঝা পড়া শুন তই তিনিমাহ নহয় চারিমাহ নহয় ছমাহলৈ তোক মই ভাড়াঘৰত পার্মানেন্ট কৰি দিলোঁ কথাই প্ৰতি ভাড়াঘৰ খালি কৰাৰ কথা নকৈতো নক কিন্তু ছমাহলৈ পিছততো পিছত দেখা যাব হ'ব দক বুজা পাৰাৰ মাজেদি চলিব লাগিব এটা কাম কৰক আপুনি এপাই যাওক আপিটো যদি বয়ফ্ৰেণ্ড লৈ আহিব লাগে নহয় সিয়ে এতিয়া মৰেল পুলিচ হ'ব আপুনি যাওক হয় নেকি ঠিকেই কৈছ আসল পুলিশতকৈ মরেল পুলিশকে বেশি ভয় লাগে যাক মা কসম অন্তত এটা টেনশনের পাই মুক্ত হলু দে ও নাই নাই আর পাই জয় ভাল নলি মুকে ধরব আই কি কইছে রিকশা তেরিকা আজি রাতিটো পূজাক নার্সিং হোমত এনে রাখিলে তাই প্রায় ভাল পাইছে আজি ৰাতিটো আচলতে তাইক অবজাৰ্ভেশ্যনত ৰাখিব বিচাৰিছে মই তেওঁলোকক দিনে কৰি লৈ যাবলৈ বেয়া পালোঁ অৱশ্যে আপোনাৰ আৰু এটা ৰাতি কষ্ট হ'ব কষ্টনো কিহৰ তাতো তাইৰ লগত শুইহে থাকিব লাগে কষ্ট আপোনাৰহে হ'ব মই বাপেকটো হৈ এইকণ কষ্ট কৰিব নোৱাৰিলে কেনেকৈ হ'ব এইকেইদিন ড্ৰিংকছৰ কাৰণে চাগে বৰ প্ৰব্লেম হৈছে বিশ্বাস কৰক সেই দিনাখনৰ পৰা খোৱাই নাই আপোনাৰ কথা পেলাবলৈ মন যোৱা নাই ধন্যবাদ মোৰ কথা যে ৰাখিছে আচলতে আপুনি পূজাৰ লগতে মোৰো অভিভাৱক হৈ পৰিছে আপুনি ঘৰৰ পৰা আহকগৈ মই ওলাইছো অহ মই ভুলকৈ সোমালো নেকি আচ্ছা এইটো নন্দিতা শইকীয়া ঘৰ হয়নে নহয় হয় আপুনি ৰ'ব মইহে আপোনাক সুধিব লাগে আপুনি কোন এইটো মোৰ দাদাৰ ঘৰ হয় দাদাৰ ঘৰ মানে আচ্ছা আপুনি এইখন ঘৰৰ মালিকৰ কিবা হয় নেকি নহয় নহয় নন্দিতা শইকীয়া মোৰ নৌব হয় আৰু আপুনি মোক আপোনাৰ নৌবৰ ভাল বন্ধু এজন বুলিয়েই ধৰক নৌবৰ বন্ধু হেৰি মাইকী মানুহৰ লগত মতা মানুহৰ কোনো বন্ধুত্ব নাথাকে বিশেষকৈ নৌবৰ নৌব বিধৱা মানুহ বিধৱা মানুহৰ লগত মতা মানুহৰ কিহৰ সম্পৰ্ক আপুনি এতিয়া পুৰণি যুগতে আছে নেকি সময় সলনি হ'ল ৰ'বচোন আপুনি নৌবৰ হৈ ইমান ওকালতি কৰিছে যে বন্ধুৰ হৈ ওকালতি কৰিবই লাগিব শুনক ইয়ালৈ সদায় আহি নাথাকিব এইটো মোৰ দাদাৰ ঘৰ হয় ৰ'বচোন আপুনি যে দাদাৰ ঘৰ কৈ আছে আপোনাৰ দাদা দেখোন কেতিয়াবাই ঢুকাইছে তেনেহ'লে এইখন ঘৰ আপোনাৰ দাদাৰ ঘৰ হ'ল কেনেকৈ আৰে মোৰ দাদাই নৌবক বিয়া কৰাইছে গতিকে নৌবৰ যি আছে সকলো দাদাৰ দাদা ঢুকালেও নৌব দাদাৰেই সম্পত্তি সম্পত্তি অঁ নৌব যদি দাদাক নাখালেহেঁতেন দাদা আজিও জীয়াই থাকিলহেঁতেন গতিকে শুনক নৌবৰ লগত বেছি হলিগলি নকৰিব আৰু ইয়ালৈ বৰকৈ আহিও নাথাকিব ৰ'ব আপুনি কথাবোৰ অনিৰুদ্ধ বৰুৱাক কৈ আছে এই অনিৰুদ্ধ বৰুৱাক এইখন মহানগৰত কোনেও আজিলৈকে ডাঙৰকৈ কথা ক'বলৈ সাহস কৰা নাই আৰু নকয় গতিকে কথাবোৰ বুজিছে নহয় আহিছোঁ ভয় নকৰিব সেইবাবে মই আৰ্মছ লগত লৈ নুফুৰোঁ
এসপিলৈ ফোন এটা কৰোঁ, কম যে ইয়াত লোকেল দাদা ওলাইছে, মোক অহা যোৱা কৰাত বাধা দিছে, নে কি কয়? বাতৰি কাকতখন অহাৰ লগে লগে কোন মোবাইল কোম্পানীয়ে কিমান কম দামত মোবাইল দিছে সেইবিলাকে চাবি। আগৰে পৰা এইদৰে পঢ়া শুনা কৰা হ'লে ইমান চিন্তা এতিয়া কৰিবই লগা নহ'লহেঁতেন। ভাল দম এটা দিব লাগিব, ধেমালি পাইছে। আরে আমি বুড়ি ইয়াত ঘোড়া ঘাস কাটি আছো নেকি? করবর পর আহি ইয়াত চেনি খাই থাকিব আর আমি বুড়ে চাই থাকিম। ভুল মুড়ে ভাড়াঘর হওয়া হলে এনেকে লোকে সুবিধা লব নোৱাৰিলেহেঁতেন নয়। সে ইমান দেরি হওয়া নাই, এনেকে ভিতর সোমাই থাকিলে মনটো কিবা জ্বলি যায়। নাই নাই, সুবিধা দিব নোৱাৰি, নাথক চিনি পোৱা নাই, এনে দম দিম এইফালে কেতিয়াও মূৰ দাঙি নাচাব। হেৰি ৰ'বচোন, মোক কিবা ক'ব খুজিছে নেকি? হয়, আপোনাকে কৈছোঁ, এইকেইদিন যে কাকুতি ঘৰত ইমানকৈ অহা যোৱা কৰি আছে, কথাটো কি? মই বুজা নাই, আপুনি কি ক'ব খুজিছে? নুবুজাৰ ভাও নধৰিব, বিধৱা মানুহৰ লগত কিহৰ হলি গলি, গাড়ীত উঠি অহা যোৱা কৰি আছে যে, এইবোৰ ভাল কথা হোৱা নাই। অ' তাৰমানে আপোনাৰো কথা সেইটো, মই বুজা নাই আপোনালোকে সেই মানুহজনীৰ পিছত ইমান ব্যস্ত হৈ পৰিছে কিয়? বিধৱা মানুহ, শুনক, আজিৰ পৰা ইয়াত কোনো অসামাজিক কাম নচলিব আৰু আপোনাক ইয়াত যেন কেতিয়াও দেখা নাপাব, এইটো মোৰ লাষ্ট ৱাৰ্ণিং। ৱাৰ্ণিং? ৱাৰ্ণিং দিবলৈ আপুনি কোন? মই সদায় ইয়ালৈ আহিম, এতিয়া আমাৰ ঘৰলৈ যাম, তাৰপিছত আকৌ আহিম, কিবা কৰিবা? ইয়াৰ পিছত কি কৰোঁ আপুনি চাই থাকিব। ঠিক আছে, এটা কাম কৰোঁ, মই মারপিট করে ভাল নাপাও, কারণ মোৰ নাই নে মেমটো সদায় লোড হয়ে থাকে, যিকোনো সময় ভুলতে চলি যাব পাৰে। কি ভয় নকৰিব, সেইবাবে মই আর্মস লগত লৈ নুফুৰো, এসপিলৈ ফোন এটা কৰোঁ, কম যে ইয়াত লোকেল দাদা ওলাইছে, মোক অহা যোৱা কৰাত বাধা দিছে, নে কি কয়? আচ্ছা আপোনাৰ নামটো কি আছিলে? মোৰ নাম হ'ব, ময়ো এনেই বহি নাথাকো, সংগঠন লগাম, মহিলা সমিতি লগাম, আন্দোলন করিম। হব, আহিছো। বিধবা হওয়াতে অপরাধ নেকি? নন্দিতার প্রতি ইমান হীন দৃষ্টি কেন? হে ভগৱান, নাই এনেকুৱা আৰু কিমান ছোৱালী বিচাৰিম, কিমানবাৰ যে ধুলাই খোৱাৰ পৰা বাচিছোঁ নহয়। আৰু এই হাৰামজাদা কলিতা পুলিচ, এই পুৰা চান্সটো লৈ ল'লে। অৱশ্যে অন্য কোনোবা পুলিচে পোৱা হ'লে মোৰ পুৰা নাক টাইট কৰি পঠিয়াই দিলেহেঁতেন, কিমান যে টকা খৰচ হ'লহেঁতেন তাৰ ঠিক নাই। ঐ কি হ'ল, এনে কি চাই আছ? ৰ'বচোন, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, নট সূৰ্য ফণী শৰ্মা, সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা, ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা, প্ৰতিমা কবি চন্দ্ৰকুমাৰ আগৰৱালা। ঐ এই একেসোপাকে কিমান পাগলি থাক আৰু, সাধাৰণ জ্ঞাননো কোনোবা এনেকৈ মুখস্থ কৰেনে? এ ৰ'বা না, চব এইটোত সোমোৱাই লৈছোঁ, ক'বতো নোৱাৰি ইণ্টাৰভিউত বা কি আহে। সেইবাবে আগৰে পৰা বাতৰি কাকত মেগাজিন এইবিলাক চাব লাগে। বাতৰি কাকতখন অহাৰ লগে লগে কোন মোবাইল কোম্পানীয়ে কিমান কম দামত মোবাইল দিছে সেইবিলাকে চাবি। আগৰে পৰা এইদৰে পঢ়া শুনা কৰা হ'লে ইমান চিন্তা এতিয়া কৰিবই লগা নহ'লহেঁতেন। বাৰু এইবিলাক বাদ দে, তোৰ ইণ্টাৰভিউ কেই তাৰিখে আছে জানো? 29 তাৰিখ আছিল নেকি?
আরে কোন তারিখে আছে তো কাগজ কোন চাই নাই? 29 তারিখে হয়। হব, লাই লাই চাই থাক, একো নেরিবি। আর কি বাকি আছে? আধা আছে, আধা আধা। আচ্ছা আজি কি তারিখ? আজি কব নয় তারিখ সারিখ পাহরিল। তার মানে পরহি আসলে 26 তারিখ, আজি 28 তারিখ, কাইলে 29 তারিখ। হ্যাঁ কাইলে 29 মানে কাইলে তোর ইন্টারভিউ। কালি লৈকে মোৰ কি হব? মোৰ শেষ, মই আধা পঢ়িবলে আছে এখন। আহা ইমান টেনশন লৈছ কিয়? গোটেইবিলাক পঢ়ি মুখস্থ কৰিব নালাগে নহয়। কমন যিবিলাক কমন সেইবিলাক চাই ল। এতিয়া কোনবোৰ কমন কোনবোৰ আনকমন মই কেনেকে গম পাম বাৰু? সেইটো হয়। হব দে, বেছি টেনশন লব নালাগে, অলপ ৰিলেক্স হগৈ, অলপ প্ৰাণায়াম কৰগৈ যা। এৰা তাৰ ঠাইত মই হোৱা হলেও একে অৱস্থা হলে নে? কাইলৈ ইণ্টাৰভিউ, হে ভগৱান, তোমাৰ ওপৰতে ভৰসা আৰু এই কিবা বোলে নে ভৰসা আৰু। মই মানুহটো আহিছোঁ আৰু মোক এনেদৰে এৰি থৈ যোৱাটো মই পচন্দ কৰা নাই। আৰু দাদাৰ পিছততো এইখন ঘৰত ময়ে ছিনিয়ৰ। পাহৰি নাযাবা, মই তোমাৰ নবৌৱেৰা হয়। নৰেন, ভাত পানী বনাই থৈছোঁ, বাঢ়ি মেলি খাবা, মই ৰাতিপুৱাহে পামহি। মই বুজি পোৱা নাই ইমান ৰাতিখন তুমি ক'ৰ বেমাৰ ৰখিবলৈ যোৱা? আৰু কোনোবা আপোন হ'লেও বেলেগ কথা আছিল। মোৰ বাবে আপুনি, ইয়াত মোৰ কিছুমান আপোন মানুহ আছে। তথাপিতো ইমান ৰাতিখন মই এনেদৰে ওলাই যোৱাটো ভাল পোৱা নাই, আৰু আমাৰ গাঁৱৰ মানুহে শুনিলে কি বুলি ভাবিব? তাত মানুহে কি বুলি ভাবিব এই বিষয়ে মই চিন্তা কৰা নাই আৰু নকৰোঁ। মই নিজে জানো মই কি কৰিছোঁ, মই ইয়াত কেনেকৈ আছো, কি কৰিছো, কোনোবাই জানো খবৰ ৰাখিছে? তোমাৰ খবৰ ৰাখিবলৈ কিটো আছে? অকলশৰীয়া মানুহ আৰু আমাৰ ভতিজা এটা থকা হ'লেও বেলেগ কথা আছিল। সেইকাৰণে এতিয়াও চিন্তা কৰিব নালাগে। পইচাৰ কথাটো মইতো তোমাক কৈছোৱেই, মই এতিয়া পইচা দিব নোৱাৰোঁ। আৰে দিব নোৱাৰোঁ বুলি ক'লে কেনেকৈ হ'ব? সেইখন ঘৰৰ প্ৰতি তোমাৰ দায়িত্ব আছে। মা দেউতা নথকাকৈয়ে মই সেইখন ঘৰৰ প্ৰতি এতিয়ালৈকে দায়িত্ব পালন কৰি আছোঁ। মাহেকৰ মূৰত পইচা পঠিয়াই আছোঁ। বংশৰ কাৰোবাৰ কিবা হ'লে মই নিদিয়াকৈ থকা নাই, আৰু কি দায়িত্ব পালন কৰিব লাগে? তেতিয়াহ'লে পইচা নিদিওঁ বুলি কৈছা কিয়? এইবাৰ খেতিত কিমান খৰচ, ৰোৱনি লগাইছোঁ, ট্ৰেক্টৰ লগাইছোঁ, এইবোৰ খৰচটো তুমি দিবই লাগিব। হ'লেও মই এতিয়া পইচা দিব নোৱাৰোঁ, দৰমহা হোৱা নাই। দৰমহা হ'লেহে দিব পাৰিম। আৰু যিবোৰ খেতিৰ কথাৰ কাৰণে তুমি পইচা বিচাৰিছা, আজিলৈকে খেতিৰ চাউল কেইটামান খুৱাই পাইছানে? তোমাৰ কিহৰ আকাল, নিজৰটো কিনি খাব পাৰা, এজনীহে মানুহ। মই কিন্তু নিজৰ দায়িত্বখিনি ঠিকেই পালন কৰি থাকিব লাগে, নহয়? হ'ব দিয়া, ভাত খাবা, চাহপাত চেনি আছে, চাহো কৰি খাবা। মোৰ ৰাতিপুৱা আহোঁতে কিমান দেৰি হয় ক'ব নোৱাৰোঁ। মই মানুহটো আহিছোঁ আৰু মোক এনেদৰে এৰি থৈ যোৱাটো মই পচন্দ কৰা নাই। আৰু দাদাৰ পিছততো এইখন ঘৰত ময়ে ছিনিয়ৰ। পাহৰি নাযাবা, মই তোমাৰ নবৌৱেৰা হয়। মই আহিছোঁ, তেখেত আহিলেই চাগে। নবৌৰ তেওঁৰটো অলপ বেলেগ, মানুহজনৰ লগত কিবা সম্পৰ্ক নাইতো। নাই নাই, এইবোৰ হ'বলৈ দিব নোৱাৰি। আৰে মই কেনেকৈ চলিম? মই আৰু কঠোৰ হ'ব লাগিব। দাদাৰটো মূৰটো খালে এতিয়া মোৰ ধুনীয়াকৈ চলি থকা ঘৰখন খেলি মেলি কৰিলে নহ'ব নহয়। সর্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট।